উজুতিহে খাইছ, হব দে, তাতে কান্দিব লাগেনে? তই বহুত ষ্ট্ৰং ছোৱালী, কান্দিব নোৱাৰিবি। হব দে, পৰীক্ষাত নম্বৰহে কমকে পাইছ, তাতে কান্দিব লাগেনে? তই বহুত ষ্ট্ৰং ছোৱালী ন, কান্দিব নাপায় নহয়। আরে রিলেশনশিপে ভাঙিছে, হব দে, তাতে কান্দিব লাগে রে, তো বহুত স্ট্রং ছোৱালী, তো হাঁহি থাকিলেহে ভাল লাগে, তোর হাঁহিটো এবার ধুনিয়া, হাঁহি দেচোন বেকাকে, হাঁহি দে এবার। লৰালিও পাৰ হল, স্কুলো পাৰ হল, কলেজিয়া দিনবোৰো পাৰ হল, সময়বিলাক সলনি হৈ গল, কিন্তু জীৱনত যদি এটা বাক্য সলনি নহল, সেয়া হল তো বহুত স্ট্রং ছোৱালী, তো কান্দিব নালাগে, কান্দিলে বেয়া দেখি নহয়। কিন্তু জানে, জীৱনত কিছুমান মুহূৰ্তত এনেকুৱা লাগে যেন চিঞৰি চিঞৰি কান্দিম, কোনোবাই শুনে কোনোবাই নুশুনে, কাকো নেচাওঁ, বাছ কান্দিম, মানে বুকুখন পাতল লাগি যোৱাকৈ কান্দিম। কিন্তু সেইখিনি সময়তে আকৌ মনত পৰে, মইতো বহুত ষ্ট্ৰং ছোৱালী, মই হাঁহি থাকিলেহে ভাল লাগে, কান্দিলে ভাল লাগে জানো। কিন্তু এই লাইনটো যেতিয়া মনত পৰে, তেতিয়া কণ্ট্ৰল কৰিবৰ কাৰণে চেষ্টা কৰোঁ, কেতিয়াবা নাকটো জোৰছে টেপা মাৰি ধৰোঁ, চকুপাতিখিনি ৰখাব চেষ্টা কৰোঁ, কেতিয়াবা দীঘলকৈ উশাহ লৈ নাই নাই মই কান্দিব নোৱাৰোঁ, তেনেকৈও চকুপানী ৰখাব চেষ্টা কৰোঁ। কিন্তু তথাপি তাৰ মাজতো চকুপানী বৈ আহে গম নোপোৱাকৈ, যেতিয়া গালেৰে বৈ আহে পানী চুই পাওঁ, তেতিয়াহে গম পাওঁ ৰাম কিবা এটাতো হৈছে ভিতৰত। কিমান আৰু ষ্ট্ৰং হৈ থাকিম, কেতিয়াবা মাকো ক'বলৈ মন যায়, মা অলপ মোক দুৰ্বল হ'বলৈ দে না, চিঞৰি চিঞৰি আজি কান্দিব দে। কেতিয়াবা চাৱাৰটো অন কৰি পেলাই কান্দিব মন যায়, যাতে কোনো নুশুনে, যাতে কোনো মোক দুৰ্বল বুলি নাভাবে। কেতিয়াবা কান্দিছোঁ গাৰুটোত মুখখন জোৰছে হেঁচি ধৰি, গাৰুটো আৰু মইহে জানো কি হয়। আৰু জীৱনত বহুত মানুহ আহে, কেতিয়াবা সৰু অজুহাত এটা লৈ কম সময়ৰ কাৰণে মানুহ আহি আপোনাৰ বুকুখন গোটেই জোকাৰি জীৱনটো উথল পুথল কৰি গুচি যায় আৰু কৈ দিয়ে যে মোক মনত নেপেলাবা। কোনোবাই মনত নেপেলাবা বুলি ক'লেই জানো মনত নেপেলোৱাকৈ থাকিব পাৰি, প্ৰতিটো কথা প্ৰতিটো মুহূৰ্ত একেলগে পাৰ কৰা সময় ইমান ইমান কথা কেনেকৈ বাৰু পাহৰি যাব পাৰি। এই নাম্বাৰ, হোৱাটছএপ, ফেচবুক, ইনষ্টাগ্ৰাম এইবোৰ ব্লক কৰাৰ দৰে যদি হৃদয়খন আমি ব্লক কৰিব পাৰিলোহেঁতেন, যোনে এইবিলাক ব্লক কৰি থৈ যায় তাক ক'বলৈ মন যায় কেতিয়াবা, মোৰ হৃদয়খনো ব্লক কৰি দিয়া, মোৰ মনটোও ব্লক কৰি দিয়া, যাতে মোৰ মন মগজুৰ পৰা মোৰ হৃদয়লৈ, হৃদয়ৰ পৰা মন মগজুলৈ এই মেছেজবোৰ অহা যোৱা কৰিব নোৱাৰে, নহয় জানো। কিন্তু মই আপোনালোকক এটা কথা ক'বলৈ বিচাৰিছোঁ, এদিনৰ কাৰণে হ'লেও দুৰ্বল হৈ পৰক, নালাগে ইমান ষ্ট্ৰং হৈ থাকিবৰ বাবে, নৈৰ পাৰত গৈ হ'লেও চাৱাৰটো খুলি হ'লেও চিঞৰি চিঞৰি কান্দ, যিমান মনত যি আছে সকলো ওলাই যাওক চকুপানীৰ লগত। চকুপানীৰে ভুল বুজাবুজিখিনি ধুই নিব নোৱাৰিলেও মনৰ দুখখিনিকে ধুই লৈ যাওক কিছু পৰিমাণে হ'লেও, এবাৰ কৰি চাবচোন তেনেকুৱা শান্তি পাব। কান্দিব লাগে, কান্দা মানে দুৰ্বল নহয়, আজি মই কান্দিম, কান্দি নিজক আকৌ চম্ভালি ল'ম, সময়ৰ ওপৰত সকলো এৰি দিম, কিছু মই নিজৰ হাততো ৰাখিম, আকৌ নিজক ষ্ট্ৰং কৰিম, আকৌ থিয় হ'ম, কাৰণ প্ৰেম এবাৰ নহয়, প্ৰেম বাৰে বাৰে হয়, সেইটো মই বিলিভ কৰোঁ, আপোনালোকেও নিশ্চয় কৰে, কৰে নে নকৰে জনাবচোন। থেংক ইউ ছ' মাছ, লাভ ইউ অল, মই একো দুখত নাই দেই, আপোনালোকে সুখত থাকিব, সদায় হাঁহি থাকিব, মায়ে কোৱাৰ নিচিনা ষ্ট্ৰং ছোৱালী সদায় হৈ নাথাকিলেও হ'বলৈ চেষ্টা কৰিব, লগ পাম আকৌ আপোনালোকক।